নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক পোনপ্ৰথমে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি যিহেতু আপোনালোকৰ প্ৰেক্টিচ চেট আমি কৰি আছোঁ প্ৰতিদিনে যিমান পাৰোঁ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ ত' আজি প্ৰেক্টিচ চেট নাম্বাৰ ফিফটিন হয় আগৰ ছিৰিজকেইটা যদি চোৱা নাই তেন্তে নিশ্চয়কৈ চাই ল'ব আপোনালোকৰ বহুতো ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ আগন্তুক দিনত আহি থকা এক্সাম আছাম পুলিচ এছ আইৰ লগতে এ ডি আৰ ই যোনটো নেকি আপোনালোকৰ টু পইণ্ট অ' বুলি অ' বুলি কোৱা হয় বা টু পইণ্ট জিৰ' বুলি কোৱা হয় সেইটোক সেইটো হৈছে আপোনালোকৰ বাৰ হাজাৰ ছশটা পোষ্টৰ বাবে এক্সাম হ'ব তো আমি টাৰ্গেট লৈছোঁ হাণ্ড্ৰেড থা ওৱান থাউজেণ্ড প্লাছ এম চি কিউ কৰিবলৈ আছাম হিষ্ট্ৰীৰ ত' আছাম হিষ্ট্ৰীৰ লগতে আপোনালোকে পলিটিকেল জিঅ'গ্ৰাফী সকলোবোৰ মিক্স পাব ত' আমি চিৰিজটো লৈছোঁ টাৰ্গেট ওৱান থাউজেণ্ড প্লাছ এম চি কিউ ত' হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰাৰ চাঞ্চ থাকে ত' আপোনালোকে যদি অসমৰ যিকোনো এক্সামৰ বাবে প্ৰিপেৰেচন কৰি আছে তেন্তে আপোনালোকে এই চিৰিজসমূহ চাব পাৰে ত' এই চিৰিজসমূহ বিশেষকৈ আপোনালোকে থাম নিলত দেখা পাইছে আছাম জেনেৰেল নলেজ চৈলেন বৈশ্যদেৱৰ লগতে আছাম ইয়েৰ বুকৰ পৰা আমি কুৱেশ্যনসমূহ সংগ্ৰহ কৰিছোঁ ত' আগবাঢ়িছোঁ আজি প্ৰেক্টিচ ছেট নাম্বাৰ ফিফটিনলৈ ত' স্কিপ নকৰাকৈ সকলোবোৰ চাবলৈ চেষ্টা কৰিব প্ৰথম কুৱেশ্যনত দিয়া আছে যিহেতু আমি প্ৰেক্টিচ ছেট চৈধ্যত আমি দুহেজাৰ দুশ বিছটালৈকে কুৱেশ্যন ডিচকাছ কৰিলোঁ ত' আজি দুশ একৈছৰ পৰা আমি ষ্টাৰ্ট কৰিম আৰু দুশ চল্লিছলৈকে আমি শেষ কৰিম ত' প্ৰথম কুৱেশ্যন দি আছে হু ৱাজ দি কম্প'জাৰ অফ দি হস্তি বিদ্যানৱা তো হস্তি বিদ্যানৱ নামৰ পুথিখনৰ ৰচক কোন আছিল বুলি কৈছে তো অপশ্যনকেইটা চাই আপোনালোকে শুদ্ধটো প্ৰথমে জনাবলৈ নাপাহৰিব আপোনালোকে কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ কমেণ্ট নিদিয়াৰ বাবে মই দুখিত কিয়নো আপোনালোকে কিমাননো শুদ্ধ কৰিছে নিশ্চয় আপোনালোকে কমেণ্ট ছেকশ্যনত যদি স্ক'ৰসমূহ কৈ দিলে যথেষ্ট সুখী হ'ম তো নিজৰ স্ক'ৰসমূহ আপোনালোকে জনাবলৈ নাপাহৰিব যদি শুদ্ধ হয় তেন্তে আপোনালোকে প্লাছ ওৱান কৰি যাব যদি ভুল হয় তেন্তে তেন্তে মাইনাছ ওৱান কৰি যাব আৰু শেষত বিছটাৰ ভিতৰত কেইটানো কৰিলে জনাবলৈ নাপাহৰিব একেবাৰে ত' হস্তি বিদ্যানৱ নামৰ পুথিখনৰ ৰচক কোন তো এই ধৰণৰ কুৱেশ্যন আহি থকা যায় ত' ডাইৰেক্ট আমি এনচাৰটো ক'বলৈ চেষ্টা কৰিম ত' কাৰেক্ট এন্সাৰ হ'ব সুকুমাৰ বৰকাইথ বা সুকুমাৰ বৰকাইথে হস্তি বিদ্যানৱ নামৰ পুথিখনৰ ৰচক অপশ্যন এ ইজ কাৰেক্ট নেক্সট নেক্সটতে আছে দি ইলো ইলোষ্ট্ৰেশ্যন ৱৰ্ক অফ দি মেডিভিয়েল আছামিছ টেক্স হস্তি বিদ্যানৱাৰ ৱাছ ডান বাই তো মধ্যযুগীয়া অসমীয়া পুথি ষষ্ঠী বিদ্যানৱৰ চিত্ৰশৈলী কোনে সম্পাদন কৰিছিল বুলি কৈছে তো মধ্যযুগীয়া অসমীয়া পুথি ষস্তি বিদ্যানৱৰ চিত্ৰশৈলী কোনে সম্পাদন কৰিছিল তো অপশ্যনকেই চাই লওক চুৰকাৰী দৈ দৈবাগ্য চুকুমাৰ বৰকাইত দিলবাৰ এন দোচাই হ'ব লাগে এইটো এল হ'ব লাগিছিলে বিদু জেগাত এল হ'ব লাগিছিলে দিলবৰ এন দোচাই এন ৰাম ৰামা সৰস্বতী ত' মধ্যযুগীয় অসমীয়া পুথি হস্তি বিজ্ঞানৰ চিত্ৰশৈলী কোনে সম্পাদন কৰিছিলে সেইটো উঠিছে ত' কাৰেক্ট এন্সাৰটো সকলোৱে জানেই ত' নিশ্চয়কৈ দিবলৈ চেষ্টা কৰিব কাৰেক এন্সাৰ হ'ব অপশ্যন চি এইটো দিলবৰ হ'ব ডি বৰ হৈ আছে এল বনাই ল'ব ত' অপচন চি ইজ কাৰেক্ট নেক্সট নেক্সট কুৱেশ্যনত দিয়া আছে দি শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দি ৰেইন অফ ত' কোনজন আহোম ৰজাৰ শাসনকালত শিৱদৌল নিৰ্মাণ কৰা হৈছিল বুলি কৈছে অপশ্যন চাৰিটাত দিছে আপোনালোকে শুদ্ধটো আপোনালোকে জনাবলৈ নাপাহৰিব ত' কোনজন আহোম ৰজাৰ শাসনকালত শিৱদৌল নিৰ্মাণ কৰা হৈছিলে ত' কাৰেক্ট এন্সাৰ দিব চেষ্টা কৰক ত' শিৱদৌল নিৰ্মাণ কৰা হৈছিলে শিৱসিংহৰ ৰাজত্ব কালত বা শাসনকালত অপশ্যন ডি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নেক্সট সৈতে আছে শিৱসিংহ ডিক্লেয়াৰ্ড হিজ শ্বিফ কুইন এছ বৰ ৰজা হু ৱাছ চি ত' শিৱসিংহই তেওঁৰ মুখ্য ৰাণীক বৰ ৰজা বুলি ঘোষণা কৰিছিল বুলি কৈছে তেওঁ কোন আছিল বুলি কৈছে তো অপশ্যনকেইটা চাই লওক আৰু শুদ্ধটো জনাব নাপাৰিব তো শিৱসিং শিৱসিংহই তেওঁৰ মুখ্য ৰাণীক বৰ ৰজা বুলি ঘোষণা কৰিছিলে তেওঁ কোন আছিল ত' কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ ফুলেশ্বৰী অপশ্যন এই স্কাইক নেক্সট নেক্সট আছে হু এজিউম দি নেম পৰমেতৰী দেৱী তমেতৰী দেৱীক নামটো কোনে ধাৰণ কৰিছিল বুলি কৈছে তো পৰমেটেশ্বৰী দেৱী নামটো কোনে ধাৰণ কৰিছিলে অপশ্যন অপশ্যনকেইটা চাই লওক ত' সৰ্বেশ্বৰী ফুলেশ্বৰী অম্বিকানে কুৰাণ পুৰাংগনয়নী তো কোনে ধাৰণ কৰিছিলে প্ৰমতেশ্বৰী নামটো তো কাৰে কেঞ্চাৰ হ'ব ফুলেশ্বৰীয়ে শিৱসিংহৰ পত্নী বা বৰ ৰজা চৰি আপোনালোকৰ কি কৈছিলে বৰ ৰজা বুলি ঘোষণা কৰিছিলে শিৱসিংহই তেওঁৰ মুখ্য পত্নীক বা মুখ্য ৰাণীক নেক্সট নেক্সট সৈতে আছে হুইচ আহোম কুইন বিল ডি শিৱদৌল ইন শিৱসাগৰ ত' কোনগৰাকী আহোমৰ ৰাণীয়ে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰিছিল বুলি কৈছে চাৰিটা অপশ্যন দিয়া আছে শুদ্ধটো জনাবলৈ নাপাৰিব তো কোনগৰাকী আহোমৰ ৰাণীয়ে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰিছিলে ত' কাৰেক্ট এন্সাৰ দিব চেষ্টা কৰক ত' শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰা আহোমৰ ৰাণী হৈছে অম্বিকা অপশ্বন বি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন

সম হিচাপে আপোনালোকক আৰু কমেণ্ট চেকশ্যনত উত্তৰটো জনাবলৈ নাপাৰিব নেক্সট নেক্সটত দিয়া আছে হুইচ ইজ কনচিডাৰ্ড এজ দি অ'ল্ডেষ্ট এম ফি থিয়েটাৰ ইন এছিয়া ত' তলত উল্লেখ কৰা কোনটো এছিয়া আটাইতকৈ পুৰণি এম ফি থিয়েটাৰ বুলি কৈছে ত' অপশ্যনকেইটা চাই লওক আটাইতকৈ পুৰণি বুলি কৈছে এছিয়াৰ ত' অপশ্যনকেইটা চাই লওক কাৰেংঘৰ তলাতল ঘৰ ৰংঘৰ নে ৰাণী চিট চিটাই হল কোনটো হ'ব সুধোতো জনাবলৈ নাপাহৰিব ত' এছিয়া চৰি এছিয়াৰ আটাইতকৈ পুৰণি এমফি থিয়েটাৰ কোনটো বুলি কৈছে কাৰেক্ট এন্সাৰটো জনাওঁ ত' কাৰেক এন্সাৰ হ'ব ৰংঘৰ এছিয়াৰ আটাইতকৈ পুৰণি এমফি থিয়েটাৰ হৈছে ৰংঘৰ অপশ্যন চি ইজ কাৰেক নেক্সট নেক্সট আছে চৰি হুইচ অফ দি ফলয়িং আহোম কিং কনষ্ট্ৰাক্টেড দি বৈশিষ্ট্য টেম্পুল তো কোনজন আহোম ৰজাই বৈশিষ্ট মন্দিৰভাগ নিৰ্মাণ কৰিছিল বুলি কৈছে তো কোনজন আহোম ৰজাই বৈশিষ্ট্য মন্দিৰভাগ নিৰ্মাণ কৰিছিলে তো প্ৰমত্ত সিংহ লক্ষ্মীসিংহ ৰাজেশ্বৰ সিংহ নে চুহুংমু শুদ্ধটো প্ৰথমে জনাবলৈ নাপাহৰিব ত' কাৰেক এন্সাৰ হ'ব ৰাজেশ্বৰ সিংহ অপশ্যন চি ইজ কাৰেক নেক্সট নেক্সট দি আছে হুইচ অফ দি ফলয়িং আহোম কিং বিল্ড দি কাৰেংঘৰ ত' কোনজন আহোম ৰজাই কাৰেংঘৰ নিৰ্মাণ কৰিছিল বুলি কৈছে শুদ্ধটো জনাব ত কাৰেক্ট আঞ্চাৰ হ'ব ৰাজেশ্বৰ সিংহ অপশ্যন এ অপশ্যন এ শুদ্ধ হ'ব যিগৰাকীয়ে বশিষ্ঠ টেম্পুল নিৰ্মাণ কৰিছিলে সেই সেইজনেই কাৰেংঘৰ নিৰ্মাণ কৰিছিলে নেক্সট ডিউৰিং দি ৰেইন অফ হুইচ অফ দি ফলিং কিং দি টেম্পুল অফ নৱগ্ৰহ ৱাজ বিল্ড ত' গুৱাহাটীতে স্থিত বশিষ্ঠ টেম্পুল আৰু নৱগ্ৰহ টেম্পুল ত' নৱগ্ৰহ টেম্পুলটো কোনজন আহোম ৰজাই বা কোনজন আহো আহোম ৰজাৰ শাসনকালত নিৰ্মাণ কৰা হৈছিল বুলি কৈছে তো অপশ্যন এ চাই লওক শুদ্ধটো জনাবলৈ নাপাৰিব তো কোনজন আহোম ৰজাৰ শাসনকালত নৱগ্ৰহ মন্দিৰভাগ নিৰ্মাণ কৰা হৈছিলে তো শুদ্ধটো জনাবলৈ নাপাৰিব ত' কাৰেক্ট এন্সাৰ হ'ব ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহ বৈশিষ্ট্য টেম্পুল আৰু নৱগ্ৰহ টেম্পুল নিৰ্মাণ কৰিছিলে লগতে আপোনালোকৰ কাৰেংঘৰ নিৰ্মাণ কৰিছিলে ৰাজেশ্বৰ সিংহই অপশ্যন এ ইজ কাৰেক্ট নেক্সট নেক্সটত দিয়া আছে নেক্সটত দিয়া আছে দি ট্ৰেডিশ্যন অফ হাজো ফেমাছ বুলবুল বাৰ্ডছ ফাইটিং ষ্টাৰ্টেড ফ্ৰম দি ৰেইন অফ ত' হাজোৰ পৰম্পৰাগত বিখ্যাত বুলবুল চৰাইৰ যুঁজ কোনজন আহোম ৰজাৰ শাসনকালত আৰম্ভ কৰা হৈছিল বুলি কৈছে ত' হাজোৰ পৰম্পৰাগত বিখ্যাত বুলবুল চৰাইৰ যুঁজ কোনজন আহোম ৰজাৰ শাসনকালত আৰম্ভ কৰা হৈছিলে শুধটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব ত' কাৰেক্ট এন্সাৰ হ'ব ৰাজেশ্বৰ সিংহ অপশ্যন এ ইজ কাৰেক্ট নেক্সট নেক্সট হেদি আছে লতা কটা ৰণ ৱাজ ফট ডিউৰিং দি ৰেইন অফ ত' লতা কটা ৰণ কোনজন আহোম ৰজাৰ শাসনকালত সংঘটিত হৈছিল বুলি কৈছে শৌধটো জনাব অপশ্যনকেইটা চাই তো লতা কটা ৰণ কোনজন আহোমৰ ৰজাৰ শাসনকালত সংঘটিত হৈছিলে ত' কাৰেক এন্সাৰ হ'ব অপশ্যন বি গৌৰীনাথ সিংহৰ ৰাজত্ব কালত হৈছিলে নেক্সট নেক্সট সদায় আছে চকৰি ফেটি বুৰঞ্জী ৱাজ ৰিটেইন বাই ত' চকৰি ফেটি বুৰঞ্জীৰ লেখক কোন আছিল বুলি কৈছে ত' শুদ্ধটো প্ৰথমে কমেণ্ট ছেকশ্যনত জনাব ত' চকৰি ফেটি বুৰঞ্জীৰ লেখক কোন আছিলে কাৰেক্ট এন্সাৰ দিব চেষ্টা কৰক ত' কাৰেক্ট এন্সাৰটো হ'ব আপোনালোকৰ নুমলী বৰগোহাঁই অপশ্যন চি ইজ কাৰেক্ট অপশ্যন চি ইজ কাৰেক্ট নেক্সট নেক্সটত দি আছে দি গ্ৰেট ৰুদ্ৰসাগৰ টেংক ৱাজ এক্স এক্সকাভেটেড ডিউৰিং দি ৰেইন অফ ত' কোনজন আহোম ৰজাৰ শাসনকালত ৰুদ্ৰসাগৰ পুখুৰীটো খন্দা হৈছিল বুলি কৈছে ত' কোনজন আহোম ৰজাৰ শাসনকালত ৰুদ্ৰসাগৰ পুখুৰীটো খন্দা হৈছিলে ত' অপশ্যনকেইটা চাই লওঁ আৰু শুদ্ধটো জনাবলৈ নাপাহৰিব ত' কাৰেক্ট এন্সাৰ হ'ব লক্ষ্মীসিংহৰ ৰাজত্ব কালত অপশ্যন এ ইজ নেক্সট নেক্সট এতিয়া আছে দি ফাৰ্ষ্ট ফেজ অফ মৰামৰীয়া ৰিভেলিয়ন ৱাজ ষ্টাৰ্টেড ইন দিয়েৰ ত' প্ৰথম মৰামৰীয়া বিদ্ৰোহ কিমান চনত সংঘটিত হৈছিল বুলি কৈছে প্ৰথম মৰামূৰীয়া বিদ্যোহ কিমান চনত সংঘটিত হৈছিলে কমেণ্ট ছেকশ্যনত প্ৰথমে জনাওক ত' ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব সোতৰশ ঊনসত্তৰ চনত অপশ্যন চি ইজ কাৰেক্ট চনটো পুনৰ ৰাখিব সোতৰশ ঊনসত্তৰ চন নেক্সট কুৱেশ্যন নেক্সটত দিয়া আছে দি মোম ছৰি দি মোৱামূৰীয়া ৰিভেলিউন ৱাজ ষ্টাৰ্টেড ডিউৰিং দি ৰেইন অফ হুৱেচ অফ দি ফলয়িং কিং ত' মোৱামূৰীয়া বিদ্ৰোহ কোনজন আহোম ৰজাৰ শাসনকালত আৰম্ভ হৈছিল বুলি কৈছে ত' মোৱামৰীয়া বিদ্ৰোহৰ চৰণটো আপোনালোকে কেতিয়া সংঘটিত হৈছিলে নিশ্চয়কৈ জানে সোতৰশ ঊনসত্তৰ চনত আৰু মামৰীয়া বিদ্ৰোহ কোনজন আহোম ৰজাৰ শাসনকালত আৰম্ভ হৈছিল বুলি কৈছে ত' শুদ্ধটো জনাবলৈ নাপাহৰিব ত কাৰেক্ট এন্সাৰ হ'ব লক্ষ্মীসিংহ অপশ্যন এ ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নেক্সট এতিয়া আছে হুই ছাপ্ৰাইজিং ৱাজ কল্ড এজ চেকনিক ৰণ ইন দি হিষ্টৰী অফ আছাম তো অসম বুৰঞ্জীত কোনখন ৰণক চেকনি কোবোৱা ৰণ বুলি কোৱা হয় বুলি কৈছে ত' চেকনি কোবোৱা ৰণ বুলি কোনখন ৰণক কোৱা হয় শুদ্ধটো প্ৰথমে জনাবলৈ নাপাৰিব ত' কাৰেক এন্সাৰটো হ'ব মোৱামূৰীয়া ৰেবেলিয়ন অপশ্যন চি ইজ কাৰেক মোৱামূৰীয়া ৰেবেলিয়নক চেকনি কোবোৱা ৰণ বুলিও কোৱা হয় অসম বুৰঞ্জীত অপশ্যন চি ইজ কাৰেক নেক্সট ইন হুইচ য়েৰ ইন হুইচ য়েৰ ডিট ডি মৰামৰীয়াৰ ৰিভল্ট টেক টেক প্লেচ ফৰ দিছ ছেকেণ্ড টাইম ত' দ্বিতীয়খন মৰামৰীয়া বিদ্যুৎ কিমান চনত সংঘটিত হৈছিল বুলি কৈছে প্ৰথমখনতো সোতৰশ ঊনসত্তৰ চনত আৰু নেক্সখন বা দ্বিতীয়খন কেতিয়া হৈছিলে সেইটো দিছে ত' কাৰেক্ট এন্সাৰটো হ'ব সোতৰশ বিয়াশী চনত অপশ্যন বি ইজ কাৰেক্ট নেক্সট নেক্সট দি আছে দি ছেকেণ্ড ফেজ অৱ ময়ামৰীয়া ৰেভেলিউন ষ্টাৰ্টেড ডিউৰিং দি ৰেন অফ হুইচ অফ দি ফলিং কিং ত' দ্বিতীয়খন মৰমৰীয়া বিদ্যুৎ কোনজন আহোম ৰজাৰ শাসনকালত সংগত হৈছিল বুলি কৈছে ত' দ্বিতীয়খন ময়ামৰীয়া বিদ্যুৎ কোনজন আহোম আহোম ৰজাৰ শাসনকালত সংঘটিত হৈছিলে ত' কাৰেক্ট এন্সাৰ দিব ত' দ্বিতীয়খন মৰামূৰীয়া বিদ্যুৎ গৌৰীনাথ সিংহৰ ৰাজত্ব কালত সংগত হৈছিলে অপশ্যন ডি ইজ ত' বাকীখিনি নেক্সট ক্লাছত আমি ডিচকাছ কৰিম ত' আজি বিছটা কুৱেশ্যন ডিছকাছ কৰিলোঁ বিছটাৰ ভিতৰত আপোনালোকে কেইটানো শুদ্ধ কৰিব পাৰিলে নিজেই স্ক'ৰটো জনাবলৈ নাপাহৰিব আৰু এই ধৰণৰ আপোনালোকৰ টপিকৰ ওপৰত ভিডিঅ' দিয়াৰ বাবে আপোনালোকে উপকৃত হৈছে নে নাই হয় নিশ্চয় কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব নাই কৰা যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগখন দবাই ৰাখিব যাতে আগতে ন'টিফিকেশ্যনসমূহ পাই যায় ত' নেক্সট ভিতৰত পাম ধন্যবাদ